নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল আছাম নামৰ এই চেনেলটোতে। আপোনালোকে যদি এতিয়ালৈ আমাৰ এই ভিডিঅ'টো এটা লাইক কৰা নাই, এটা লাইক কৰি দিব, আৰু যদি চেনেলটো নতুনকৈ সোমাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, আপোনালোকক আজি মই এটা এপছৰ বিষয়ে জনাম, যিটো এপছৰ দ্বাৰা আপোনালোকে টিকটক ভিডিঅ' আপোনালোকে ডাউনলোড কৰিব পাৰিব উইদাউট ৱাটাৰমাৰ্ক। ঠিক আছে, আপোনালোকৰ টিকটকৰ যিটো নাম থাকে ওপৰত, সেই নামটো নথকাকৈ আপোনালোকে কেনেদৰে ভিডিঅ'টো ডাউনলোড কৰিব পাৰিব সেইটো দেখাম। আৰু লগতে এটা কথা কৈ থওঁ যে যোনবিলাকে আপোনালোকৰ টিকটক ভিডিঅ'বিলাক ডাউনলোড কৰিবলৈ পাৰ্মিশ্যন দি নথয়, তেখেতলোকৰ ভিডিঅ' আপোনালোকে এই এপছটোৰ জৰিয়তে আপোনালোকে ডাউনলোড কৰিব পাৰিব। গতিকে বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পোনপ্ৰথমতে আপোনালোকে কি কৰিব লাগিব, ইয়াতে এটা এপছ ডাউনলোড কৰিব লাগিব। এপছটোৰ নাম হৈছে, মই ইয়াতে দেখাই দিছোঁ, আপোনালোকে ইয়াতে চাওক, টিকটক ডাউনলোডাৰ। ঠিক আছে, এই এপছটো আপুনি প্লে ষ্ট'ৰত পাব। প্লে ষ্ট'ৰত মই আপোনালোকক দেখাই দিছোঁ, টিকটক ডাউনলোডাৰ। ঠিক আছে, টিকটক ডাউনলোডাৰ বুলি মাৰি দিলেই আপোনালোকে ইয়াতে দেখা পাব। ইয়াতে 4 নম্বৰ অপশ্যনত আপোনালোকে দেখা পাব টিকটক ডাউনলোডাৰ ফৰ। ইয়াতে টিকটক ডাউনলোডাৰ ফৰ টিকটক ন' ৱাটাৰমাৰ্ক বুলি আছে। ঠিক আছে, আপোনালোকে এইটো আপডেট আহি আছে, মই আপডেট দিয়া নাই এতিয়ালৈকে, আপোনালোকে ইনষ্টল কৰি ল'ব। ঠিক আছে, এইটো জাষ্ট অপেন কৰি আপোনালোকে চাব পাৰে, তাৰ আগত একো কাম নাই। ইয়াতে আপডেট আহি আছে, মই আপডেট নিদিওঁ বাৰু। এতিয়া আপোনালোকে কি কৰিব, ইয়াতে ফাৰ্ষ্ট টাইম টিকটকত যাব। টিকটকত যোৱাৰ পিছত আপোনালোকে যিকোনো এটা ভিডিঅ', ঠিক আছে, মই এই ভিডিঅ'টো দেখাই দিব বিচাৰিছোঁ। এই ভিডিঅ'টো আপোনালোকে যেতিয়া শ্বেয়াৰ অপশ্যনত ক্লিক কৰিব, ইয়াতে শ্বেয়াৰ অপশ্যনত ক্লিক কৰি ইয়াতে যিটো দেখিছে কপি, ঠিক আছে, কপি লিংক আছে, কপি লিংকত ক্লিক কৰি দিব। ঠিক আছে, ক্লিক কৰি দিয়াৰ লগত আপোনালোকে বেক হৈ আহিব, গুচি আহিব। এই এপছটোত অহাৰ পিছত ইয়াতে দেখিছে পেষ্ট, ইয়াতে দেখিছে পেষ্ট টিকটক লিংক হেয়াৰ, ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে পেষ্ট কৰি দিব সেই লিংকটো। ঠিক আছে, যোনটো ভিডিঅ' আপুনি ডাউনলোড কৰিব বিচাৰে। তাৰপাছত আপোনালোকে কি কৰিব, ডাউনলোড অপশ্যন দেখিছে, ডাউনলোডত ক্লিক কৰি দিব। যেতিয়া ডাউনলোডত ক্লিক কৰি দিব, ইয়াতে মানে কিছুমান এড আহে, এইবিলাক আপোনালোকে বেক কৰি দিব, অলপ সময় ৰখি কিনে বেক কৰি দিব। তাৰপাছত আপোনালোকে চাওক, ইয়াতে চেকিং URL হৈ আছে, সেই ভিডিঅ'টো চেক কৰিছে। তাৰপিছত অট'মেটিকলি ডাউনলোড হোৱা ষ্টাৰ্ট কৰিব। আপোনালোকে চাব বাৰু, অলপ লোডিং হৈছে, নেটটো শ্ল' কাৰণে হ'ব পাৰে। এতিয়া চাওক, ইয়াতে ডাউনলোডিং ষ্টাৰ্ট হৈ গ'ল, দেখিছেনে, ডাউনলোড হৈ গ'ল। ইয়াতে ভিউত আপোনালোকে সেই ভিডিঅ'টো আপোনালোকে লগাই কিনে চাব পাৰে, দেখিছেনে, এনেদৰে চাব পাৰে। আৰু এটা মই দেখাই দিওঁ আপোনালোকক, পাৰ্মিশ্যন এলাউ কৰি নথয় তেখেতলোকৰ ভিডিঅ'টো মই দেখাই দিব বিচাৰোঁ। ইয়াতে চাওক, এখেতৰ ভিডিঅ'টোত আপোনালোকৰ কোনো ধৰণৰ পাৰ্মিশ্যন নাই, ইয়াতে ছেভ ভিডিঅ' বুলি নাই। তেতিয়াও আপোনালোকে কি কৰিব, কপি কৰিব, ইয়াতে লিংকটো কপি কৰিব, আৰু এপছটোত যোৱাৰ পিছত আপোনালোকে এই এডটো বন্ধ কৰি ল'ব, অলপ সময় লাগিব, বেক কৰিব। এইটো যিটো পেষ্ট হয়, সেইটো পেষ্ট কৰি দিব লিংকটো। ঠিক আছে, ডাউনলোড কৰি দিব। ডাউনলোড কৰাৰ লগে লগে আপোনালোকৰ এডটো আহিব, এডটোৰ কাৰণে অলপ ৰখি দিব, বেক কৰি দিব। এতিয়া চেকিং হৈ আছে, দেখিছে, ইয়াতে চেকিং হৈ আছে, অলপ সময় ৱেইট কৰিব। ইয়াতে দেখিছে ডাউনলোড হৈ গৈছে, এইটো ডাউনলোড হৈ গৈছে। ঠিক আছে, ইয়াতে চাব পাৰে। আৰু চাওক, ইয়াতে কোনো ৱাটাৰমাৰ্ক নাই। ঠিক আছে, ইয়াতে কোনো ধৰণৰ ইয়াত আপোনালোকে ৱাটাৰমাৰ্ক নেদেখে, ইয়াত ৱাটাৰমাৰ্ক নেদেখিছে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত লিংকটো শ্বেয়াৰ কৰি দিব, আৰু কিবা সুধিব লগা থাকিলে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি সুধিব। আজিলৈ ইমানেই, বাই বাই।